নমস্কাৰ, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল ডিপি ইনফইন গাইডৰ এই বিশেষ ভিডিঅ'টোলৈ স্বাগতম জনাইছোঁ। ছাৰ বাইদেউসকল, এই ভিডিঅ'টোত অসমৰ ৰাজ্যিক কৰ্মচাৰীসকলৰ বাবে এটা ভাল খবৰ শ্বেয়াৰ কৰিব খুজিছোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু ভিডিঅ'টোৰ ইনফৰ্মেশ্যনখিনি ভাল লাগিলে অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক কৰিব, লগতে ভিডিঅ'টো সকলোৰে লগত শ্বেয়াৰ কৰিব যাতে সকলোৱে এই বিষয়ে জ্ঞাত হ'ব পাৰে। ছাৰ বাইদেউসকল, আমি আমাৰ চেনেলৰ জৰিয়তে সকলো কৰ্মচাৰীৰ বাবে আৰু শিক্ষা বিভাগৰ সকলো ধৰণৰ গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যন ৰেগুলাৰ আপলোড কৰি আহিছোঁ। আশা কৰিছোঁ আপোনালোকে আমাৰ ভিডিঅ'বোৰৰ পৰা উপকৃত হ'ব পাৰিছে। যদি আপুনি আমাৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰি লোৱা নাই, তেনেহ'লে অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি ল'ব। এতিয়া আহকচোন ভিডিঅ'টোৰ মূল কথাখিনিলৈ আগবাঢ়ো। ছাৰ বাইদেউসকল, আমাৰ ৰাজ্যিক কৰ্মচাৰীসকলৰ অধিকাংশৰেই হাউচিং লোন লোৱা আছে, অৰ্থাৎ চৰকাৰে এই হাউচিং লোনৰ বাবদ এক বিশেষ ৰাজসাহাৰ্য প্ৰদান কৰে আৰু এই ৰাজসাহাৰ্যৰ ক্ষেত্ৰত এটা বিশেষ ভাল খবৰ আহিছে। ছাৰ বাইদেউসকল, এইটো হৈছে অসমৰ মাননীয়া বিত্তমন্ত্ৰী অজন্তা নেওগ ডাঙৰীয়ানীয়ে নিজৰ ফেচবুকত কৰা এটা বিশেষ পোষ্ট। ইয়াত লিখিছে, মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন আমাৰ চৰকাৰে ৰাজ্যিক কৰ্মচাৰীসকলৰ কল্যাণৰ বাবে গ্ৰহণ কৰা অন্যতম পদক্ষেপ আপোন ঘৰ আঁচনি। ইয়াৰ অধীনত কৰ্মচাৰীসকলৰ গৃহ ঋণৰ বাবদ সুদৰ বিপৰীতে 3.5% ৰাজসাহাৰ্য প্ৰদান কৰা হয়। বিত্ত বিভাগে কালি এই ৰাজসাহাৰ্যৰ 90,81,00,000 টকা মুকলি কৰি দিছে। গতিকে ছাৰ বাইদেউসকল, আপোনালোকৰ যিসকল কৰ্মচাৰীৰ এই আপোন ঘৰৰ আঁচনিৰ লোন লোৱা আছে তেওঁলোকে এই ৰাজসাহাৰ্যৰ ধন লাভ কৰিব। গতিকে এইটো এটা এই কৰ্মচাৰীসকলৰ বাবে নিশ্চিতভাৱে এটা ভাল খবৰ। গতিকে এই ভাল খবৰটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। ধন্যবাদ।